WhatsApp, Instagram, Facebook, বা আপোনাৰ যিটো আটাইতকৈ মৰমৰ যিটো টুইটাৰ এপ্লিকেশ্যন আছে সকলোবোৰ একেলগে ডাউন যিমানবোৰ ইউজাৰ আছে সকলোবোৰ ইউজাৰৰ মাজত হোৱা দোৱা লাগিছে বা সকলোৱে আপোনাৰ মোৰ যথেষ্ট চিন্তা হ'ব কাৰণ চাওক ফেচবুকটো আমি সাধাৰণতে ব্যৱহাৰ কৰি থাকোঁ বা হোৱাটছএপটো আমি সাধাৰণতে ব্যৱহাৰ কৰি থাকোঁ যেতিয়া তেনেকুৱা এপ্লিকেশ্যন এটা ডাউন হৈ যায় যথেষ্ট কিবা নিচিনা এটা কি বহুত কিবা কিবি ভাৱ আহে গতিকে তাৰে ওপৰত বহুতো এনেকুৱা হোৱাটছএপত মেছেজ পালোঁ যে হোৱাটছএপ এপ্লিকেশ্যনটো বন্ধ হৈ যাব গতিকে আপোনালোকে টেলিগ্ৰাম ইনষ্টল কৰক ৱাও কি আৰু এটা ইণ্টাৰেষ্টিং মেছেজ পালোঁ যে হোৱাটছএপৰ চিইঅ'ৰ ফালৰ পৰা মেছেজ আহিছে যে এই মেছেজটো আপুনি 10 জনলৈকে ফৰৱাৰ্ড কৰি দিয়ক 10 জনলৈ ফৰৱাৰ্ড কৰি দিয়াৰ পাছত আপোনাৰ যিটো চিম আছে বা আপোনাৰ যিটো মোবাইল ফোন আপুনি ব্যৱহাৰ কৰিছে লগে লগে আপোনালোকে বেলেঞ্চ চেক কৰক বেলেঞ্চ চেক কৰিলে আপোনালোকে 100 টকা বেলেঞ্চ পাই যাব কেনেকুৱা এটা উৰা বাতৰি আপোনালোকে নিশ্চয় চিন্তা কৰক গতিকে এই যিবোৰ উৰা বাতৰি কেৱল মাত্ৰ এনেকুৱা যিবোৰ ডাউন হয় তেতিয়াৰ ফলতে এই উৰা বাতৰিবোৰ আহি যায় কাৰণ চাওক এই যিটো হোৱাটছএপ এপ্লিকেশ্যন বা যিবোৰ ফেচবুক হওক যিমান ডাঙৰ ডাঙৰ যিবোৰ ৱেবছাইট আছে এইবোৰ ডাউন হোৱাৰ যিটো খবৰ বা যিটো ডাউন হয় সেইটো কেৱলমাত্ৰ আজি বুলিয়ে নহয় আগৰ পৰা হৈ আছে ভৱিষ্যতেও এনেকুৱা ধৰণৰ হৈ থাকিব কিন্তু ইয়াৰ আঁৰত বা ইয়াৰ আঁৰৰ যিবোৰ কাহিনী বা কিহৰ কাৰণেনো ডাউন হয় কিয় ডাউন হয় সকলোখিনি আপোনালোকক মই এই ভিডিঅ'টোতে জনাম যথেষ্ট ইণ্টাৰেষ্টিং এটা টপিক আপুনি যদি জানিব বিচাৰে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব আপুনি আটাইখিনি কথা বুজি পাব এটা ৱেবছাইট কিয় ডাউন হয় আৰু সেই ৱেবছাইটটো কেতিয়া আকৌ ৰিষ্টৰ হ'ব বা কেতিয়া আকৌ কাম কৰা হয় গতিকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব মই চিত্ৰৰঞ্জনে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ ডিজিটেল সহায় ইউটিউব ফেমিলিলৈ আহক তেনে দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ বৰ্তমান কি হয় হোৱাটছএপ যিটো এপ্লিকেশ্যন আছে সেই হোৱাটছএপ এপ্লিকেশ্যনত যদি আপুনি যদি কাৰোবালৈ যদি এটা মেছেজ কৰে তেনেহ'লে সেই যিজন ইউজাৰ আছে বা আপোনাক যদি কোনোবা এজনে মেছেজ কৰিছে সেই মেছেজটো আপুনি ধুনীয়াকৈ চাব পাৰিব কিন্তু যদি আপোনাক এখন ফটো দিয়া হয় যদি সেই ফটোখন অলপ ডাঙৰ হয় তেনেহ'লে আপোনাৰ এপ্লিকেশ্যনত আগৰ যেনেকৈ আপোনালোকে আগতে যেনেকৈ আপোনালোকে ফটো ভিডিঅ' ডাউনলোড কৰিব পাৰিছিল বা যেনেকৈ আপোনালোকে ক্লিক কৰি দিয়াৰ লগে লগে ফটোখন ডাউনলোড হৈ যায় কিন্তু এতিয়া আপোনাৰ ফটোখন ডাউনলোড নহ'ব যদি আপুনি ভিডিঅ'টো পাছত চাই আছে তেনেহ'লে আপোনাৰটো কমপ্লিটলি নতুনকৈ আহিয়ে যাব কাৰণ হোৱাটছএপটো কেৱল অকণমান সময়ৰ বাবেহে হোৱাটছএপটো ডাউন হৈ থাকে গতিকে আপোনালোকৰ হয়তো সকলোৰে মনতে আছে যে যেতিয়া আপোনালোকে ছেবা নাই বা এছএকৰ যেতিয়া আপোনালোকে ৰিজাল্ট চাবলৈ এটা ৱেবছাইটত যেতিয়া গোটেই সোপাই একদম পুৰা একদম ওপৰা জুপৰিকৈ যেতিয়া চবেই যেতিয়া চাবলৈ চেষ্টা কৰে তেতিয়া সেই ৱেবছাইটটোৰ ছাৰ্ভাৰটো ডাউন হৈ যায় কাৰণ সকলোৱে একেলগে যেতিয়া এটা ৱেবছাইটৰ ওপৰত যেতিয়া একদম জঁপিয়াই পৰিব তেতিয়া সেই ৱেবছাইটটোৱে লোড ল'ব নোৱাৰে যাৰ ফলত নেকি সেই ছাৰ্ভাৰটো ডাউন হৈ যায় কিন্তু ফেচবুক বা হোৱাটছএপৰ ক্ষেত্ৰত সেই যিটো ঘটনা সেই ঘটনাটো সাধাৰণতে হ'ব নালাগে কাৰণ চাওক ফেচবুক হোৱাটছএপে সিমানখিনি ছাৰ্ভাৰ যিখিনি বেণ্ডউইথ হয় সেই বেণ্ডউইথখিনি অলৰেডি তেওঁলোকে কৰি ৰাখে যাতে সেই যিমানখিনি ইউজাৰ আছে বা যিমান মিলিয়ন ইউজাৰ আছে সকলোখিনিয়ে যাতে বহুত ধুনীয়াকৈ কামখিনি চলাই থাকিব পাৰে বা সেই এপ্লিকেশ্যনবোৰ ধুনীয়াকৈ যাতে চলাই থাকিব পাৰে কিন্তু তাতো এটা কথা আছে তাত যিবোৰ ছাৰ্ভাৰ থাকে বা সেই ছাৰ্ভাৰবোৰত যদি সাধাৰণতে যিবোৰ ইণ্টাৰনেট তেওঁলোকে পাই থাকে সেই ইণ্টাৰনেটটো যদি ভালকৈ নাপায় তেতিয়াও সেই যিটো আমাৰ যিবোৰ এপ্লিকেশ্যন হয় ফেচবুক হোৱাটছএপ ইনষ্টাগ্ৰাম বা যিবোৰ এপ্লিকেশ্যন যিবোৰ পপুলাৰ যিবোৰ ৱেবছাইট সেই ৱেবছাইটবোৰ শ্ল' হৈ যোৱাৰ চান্স থাকে অন্যহাতে যদি চাওক যদি এটা এপ্লিকেশ্যন বা এটা ৱেবছাইট হয় সেই ৱেবছাইটটো সাধাৰণতে আমি দেখা পাওঁ যে আপডেট হৈ থাকে কিছুদিনৰ মূৰে মূৰে আপডেট হৈ থাকে তাত গতিকে ফেচবুক এপ্লিকেশ্যনটোতো তেনেকৈ যদি তেওঁলোকে যদি তেওঁৰ যিটো কোড হয় কাৰণ চাওক এটা ছাৰ্ভাৰ বা এটা ৱেবছাইট হয় কমপ্লিটলি কোডৰ ওপৰত চলি থাকে আমিহে দেখা পাওঁ এটা ধুনীয়াকৈ কাৰোবাৰ এখন ফটো ওলাই আছে কাৰোবাৰ কিবা কিবি ওলাই আছে কিন্তু সেই যিবোৰ কথা সেই সকলোবোৰ এটা কোডত থাকে গতিকে সেই যিবোৰ কোড তেওঁলোকে যিবোৰ ডেভেলপ কৰে সেই কোডবোৰ যদি কিবা কাৰণত ভুল হয় বা নতুনকৈ কিবা এটা বনাওঁতে যদি কোডটো যদি ভুল হৈ যায় তেনেহ'লে সেই ৱেবছাইটটো ক্ৰেছ হৈ যোৱা বা সেই ৱেবছাইটটো ডাউন হৈ যোৱাৰ চান্স থাকে আকৌ চাওক এটা ৱেবছাইট কোনোবা এটাত হষ্টিং কৰা থাকে মানে কোনোবা এটা বেলেগ এটা ঠাইত সেই ছাৰ্ভাৰটো ষ্ট'ৰ কৰা থাকে আৰু সেই ছাৰ্ভাৰটোত তেওঁলোকে সেই ফেচবুক বা হোৱাটছএপ কিবা কিবি এইবিলাক হোষ্টিং কৰি ৰাখে গতিকে সেই যিটো ছাৰ্ভাৰ আছে সেই ছাৰ্ভাৰটো বহুতকেইটা একেলগে ছাৰ্ভাৰ থাকে সেই ছাৰ্ভাৰ তাৰে ভিতৰত যদি কোনোবা এটা ছাৰ্ভাৰ যদি বেয়া হৈ যায় তেনেহ'লে সেই ৱেবছাইটটো কাম নকৰা হ'ব পাৰে বা সেই ৱেবছাইটটো শ্ল' হৈ যোৱাৰ চান্স থাকে আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথা যিটো নেকি মই ভাবোঁ যে এই ফেচবুক বা হোৱাটছএপ এপ্লিকেশ্যনটো বৰ্তমান যিহেতুকে ডাউন হৈছে এইটো কাৰণতে ডাউন হৈছে যিটো নেকি ক্লাউড ফ্লেয়াৰ বুলি ক'ব পাৰে ক্লাউড ফ্লেয়াৰটো হৈছে এনেকুৱা এটা বস্তু যেতিয়া আমি আমাৰ যিটো হোৱাটছএপ হওক আমাৰ ফেচবুক হওক তাত কিছুমান এক্সট্ৰা ছিকিউৰিটি দিবৰ কাৰণে এটা ক্লাউড ফ্লেয়াৰ বুলি এটা নেটৱৰ্ক আছে সেই নেটৱৰ্কটো ব্যৱহাৰ কৰে মানে এনেকুৱা হয় ছাপ'জ আমি আমাৰ যিটো ৱেবছাইট আছে সেই ৱেবছাইটটো যদি আমি টাইপ কৰি দিওঁ টাইপ কৰি দিয়াৰ লগে লগে সেই যিটো ছাৰ্ভাৰ আছে সেই ছাৰ্ভাৰটোৰ পৰা আগতে ডাইৰেক্টলি আহি যায় কিন্তু এতিয়া ক্লাউড ফ্লেয়াৰ টেকন'লজিটো যিহেতুকে চবেই ইউজ কৰে ইউজ কৰাৰ লগে লগে আমি যেতিয়া ৱেবছাইটটো যেতিয়া টাইপ কৰি দিওঁ টাইপ কৰি দিয়াৰ লগে লগে ক্লাউড ফ্লেয়াৰ থ্ৰ' দিহে সেই ফেচবুক নাইবা হোৱাটছএপ যিবোৰ প্লেটফৰ্ম আছে সেই তালৈ গুচি যায় যদি ক্লাউড ফ্লেয়াৰটো যদি কিবা কাৰণত যদি শ্ল' হয় তেনেহ'লে হোৱাটছএপ ফেচবুকো শ্ল' হৈ যোৱাৰ চান্স থাকে গতিকে ক্লাউড ফ্লেয়াৰটো হয়তো শ্ল' হৈছে যাৰ ফলত নেকি এই যিটো ফেচবুক হোৱাটছএপ এপ্লিকেশ্যনবিলাকো শ্ল' হৈ গৈছে কমপ্লিটলি যিটো হোৱাটছএপ হওক ফেচবুক হওক ইনষ্টাগ্ৰাম হওক এই সকলোবোৰ
ফেসবুক ওন্ড এটা কোম্পানি বা ফেসবুকরে সকলোবোৰ হয় গটিকে সকলোবোৰ একেলগে স্লো হৈ গৈছে এনেকুৱা ধৰণৰ জিবৰ কাৰণ আছে এই কাৰণবোৰতে ওয়েবসাইট এটা ডাউন হৈ যোৱাৰ চান্স থাকে আৰু বিভিন্ন হৰু হৰু কিবা কিবা কাৰণ থাকিব পাৰে সাপোজ কিবা কিবা জিবৰ মেচিনৰিজ আছে সেই মেচিনৰিজবোৰ যদি কিবা কাৰণত বেয়া হৈ যায় ইমান ডাঙৰ ফেসবুক কোম্পানিৰ বাৰু সাধাৰণতে এনেকুৱা নহয় তথাপিও কিবা কাৰণত যদি হৈ যায় কোনেওটো ক'ব নোৱাৰে কাৰণ সকলোবোৰতো টেকন'লজিৰ ওপৰতে চলে গতিকে এইবোৰ কাৰণতে হয়তো এটা ছাৰ্ভাৰ ডাউন হৈ যায় গতিকে আপোনালোকে নিশ্চয় গম পালে যে কিয় এটা ছাৰ্ভাৰ ডাউন হয় বা কিয় এটা ছাৰ্ভাৰ শ্ল' হৈ যায় সকলোবোৰ কথা বিষয়ে গতিকে আপোনালোকে নিশ্চয় এই ভিডিঅ'টো ভাল পালে যদি আপোনাৰ ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে লাইক কৰিব আৰু লগতে আপুনি যদি নতুনকৈ আমাৰ চেনেললৈ আহিছে বিভিন্ন ধৰণৰ টেকন'লজিৰ লগত যদি আপুনি নিজক যদি জড়িত কৰি ৰাখিব বিচাৰে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে যিটো বেল আছে সেই বেলটোত দবাই আপুনি অল অপশ্যনটোত দবাই দিব যাতে প্ৰতিটো টেকন'লজিৰ খবৰ আপুনি প্ৰথমতেই পাই থাকে অন্য এটা বেলেগ ভিডিঅ'ত আকৌ আমি লগ পাম ধন্যবাদ জয় অসম।